এই ন্যাসে মানসিকভাৱে অনগ্ৰহৰ প্ৰধানকৈ কিছু অঞ্চলত ধাৰাবাহিকভাৱে কাম কৰি আহিছে। প্ৰধানকৈ স্বাস্থ্য সম্পৰ্কীয় সজাগতা, শিক্ষা সম্পৰ্কীয় সজাগতাৰ উদ্দেশ্যে, আৰু এতিয়া বৰ্তমান আৰু ইউনিচেফৰ সহযোগত অসমৰ বিভিন্ন অঞ্চলত চাহবাগানবিলাকত কিশোৰ কিশোৰীসকলৰ মাজত এটা স্বাস্থ্যৰ সম্পৰ্কীয় সজাগতাৰ অভিযানত অংশীদাৰ হৈছে। সেইগৰাকী অনামিকা ৰয় সম্পৰ্কে ইতিমধ্যে কিছু কথা কৈ গৈছে। তেখেতৰ শিক্ষা বিষয়ৰ লগত, তেখেতৰ শিক্ষকতা বৃত্তিৰ লগত জড়িত হৈ বিভিন্ন বিষয়ত তেখেতে মনোনিৱেশ কৰিছিল। তেখেতৰ অসমীয়া সাহিত্যৰ প্ৰতি অনুৰাগ আছিল আৰু তাৰে প্ৰেৰণাত বোধহয় তেখেতৰ জীৱনকালত দুখনকৈ কিতাপ অসমীয়াৰ পৰা বাংলালৈ অনুবাদ কৰি গৈছিল। আৰু দুৰ্ভাগ্যবশতঃ তেখেতে সেই কিতাপ দুখনৰ প্ৰকাশৰ মুখ দেখা নাপালে। কিন্তু নেপালেও মই আগতে উল্লেখ কৰাৰ দৰে তেখেতৰ আজীৱন প্ৰেমিক ডক্টৰ অংকুৰণ দত্তই একৰকম যদিও ন্যাসে কিতাপ দুখন উলিয়াইছে, আচলতে তেখেতৰ একক প্ৰচেষ্টাই বুলিব লাগিব। তাৰ লগত কিছু কিছু ন্যাসৰ অন্য কৰ্মচাৰীও সহযোগ কৰিছে, এই দুখন কিতাপ প্ৰকাশ কৰি উলিয়াইছে। আজি এই দুখন কিতাপ প্ৰকাশৰ অনুষ্ঠানটো অনুষ্ঠিতীয়াকৈ ইয়াত পালন কৰিছে, যিটো আজি তেখেতসকলৰ দুহিতা কণমানি আলফুলৰ আজি জন্মদিনো, এইটো কাকতলীয়াভাৱে এইটো তাৰ লগত সংযোগ হৈছে। আৰু এই কিতাপ দুখন প্ৰকাশৰ উন্মোচনৰ অৰ্থে আমাৰ মাজত দুগৰাকী উন্মোচক, দুগৰাকী বিশিষ্ট ব্যক্তি, ৰবীন্দ্ৰনাথ ঠাকুৰ বিশ্ববিদ্যালয়ৰ উপাচাৰ্য শ্ৰীযুত অমলেন্দু চক্ৰৱৰ্তী, অসম লোকসেৱা আয়োগৰ প্ৰাক্তন অধ্যক্ষ অৱসৰপ্ৰাপ্ত ব্ৰিগেডিয়াৰ শ্ৰীযুত ৰঞ্জিত বৰঠাকুৰ, আৰু এই সভাখন শুৱনি কৰিবৰ কাৰণে, সভাখনৰ সৌষ্ঠৱ বৃদ্ধি কৰিবৰ কাৰণে মুখ্য অতিথিৰূপে আমাৰ মাজত উপস্থিত হৈছে কটন বিশ্ববিদ্যালয়ৰ মাননীয় উপাচাৰ্য শ্ৰীযুত ভৱেশচন্দ্ৰ গোস্বামীদেৱ। এই আটাইসকল আটাইকে আজি ন্যাসৰ তৰফৰ পৰা আমি উষ্ম আদৰণি জনাইছোঁ। আৰু আপোনালোক যিসকল আহি ইয়াত নিজৰ সময় দি ইয়াত আমাৰ মাজত উপস্থিত হৈছে, উৎসাহ যোগাইছে, তেখেতসকল আমাৰ ধন্যবাদৰ পাত্ৰ। আৰু সেয়ে আটাইকে মই আদৰণি জনাইছোঁ আৰু ইয়াৰ পৰৱৰ্তী কাৰ্যসূচীলৈ আগবাঢ়িছোঁ। ধন্যবাদ। ৰজত বৰণ মহন্ত ছাৰলৈ অশেষ ধন্যবাদ জ্ঞাপন কৰিলোঁ। অসীমত যাৰ হেৰাল সীমা অসমীয়া পাঠকসকলৰ মাজত বিশেষভাৱে সমাদৃত এই উপন্যাসখনে এই বছৰটোত 75টা বছৰত ভৰি দিলেহি। ইয়াৰ সৈতে সংগতি ৰাখি ইয়াৰ বাংলা ভাষালৈ অনুদৃত অসীমে যাৰ হেৰাল সীমা কিতাপখন পাঠকলৈ উলিয়াই দিয়া হ'ব কিছু সময়ৰ পাছতে। আমি আশাবাদী অসীমত যাৰ হেৰাল সীমাৰ দৰেই অসীমে যাৰ হেৰাল সীমায়ো পাঠকৰ সমাদৰ লাভ কৰিব। আমাৰ অনুষ্ঠানত উপস্থিত আছে অসীমত যাৰ হেৰাল সীমা উপন্যাসখনৰ স্ৰষ্টাৰ ভতিজা আৰু গ্ৰন্থখনৰ স্বত্বাধিকাৰী শ্ৰীদীপক কুমাৰ বৰুৱা। আমি তেখেতক আমাৰ মাজত পাই যথেষ্ট আনন্দিত। তেখেতক মঞ্চলৈ আগবঢ়াই আনিবলৈ আমাৰ হিমাশ্ৰী ডেকাক মই অনুৰোধ জনাইছোঁ আৰু লগতে তেখেতক আদৰ সম্ভাষণ জনাবলৈ মই তেওঁক অনুৰোধ জনাইছোঁ। ব্যক্তিসকল আৰু ইয়াত উপস্থিত হোৱা ৰাইজলৈ মোক ইয়াত ক'বলৈ দিয়াৰ কাৰণে হেৰি কৰিছোঁ। মই
আমাৰ আজিৰ অনুষ্ঠানত দুখন কিতাপ উন্মোচন কৰা হ'ব। এখন হ'ল অসীমে যাৰ হাৰালো সীমা আৰু 1962। এই গ্ৰন্থ উন্মোচনৰ দিশে আমি আগবাঢ়িছোঁ। অসীমত যাৰ হেৰাল সীমা উপন্যাসখনৰ বাংলা সংস্কৰণ উন্মোচন কৰিব অধ্যাপক অমলেন্দু চক্ৰৱৰ্তী। তেখেত ৰবীন্দ্ৰনাথ বিশ্ববিদ্যালয়ৰ উপাচাৰ্য। তেখেত ইতিমধ্যে আমাৰ মঞ্চত উপস্থিত আছে। আৰু লগতে আনখন কিতাপ ভাৰত চীন যুদ্ধৰ পটভূমিত ৰচিত 1962ৰ বাংলা সংস্কৰণ 1962 উন্মোচন কৰিব অৱসৰপ্ৰাপ্ত ব্ৰিগেডিয়াৰ আৰু অসম লোকসেৱা আয়োগৰ প্ৰাক্তন অধ্যক্ষ ৰঞ্জিত বৰঠাকুৰে। প্ৰথমখন কিতাপ অৰ্থাৎ অসীমত যাৰ হেৰাল সীমা এই কিতাপখন অনুবাদকে নিজৰ পুত্ৰী আলফুলৰ নামত উৎসৰ্গা কৰিছিল। আলফুলে আজি 10 বছৰ পূৰ্ণ কৰিলে। অনৰিণী প্ৰিয়ম্বদা দত্তও এই ক্ষেত্ৰত আমাৰ এই কিতাপখন উন্মোচনৰ ক্ষেত্ৰত উপস্থিত থাকিব। আৰু লগতে 1962
গ্রন্থখন অনুবাদকে দেউতাক শ্রী শ্রী সুশীল কুমার রায়লৈ উৎসর্গা কৰি অনুবাদ কৰিছিল ব্রিগেডিয়ার রঞ্জিত বৰঠাকুৰ দেৱ আৰু লগতে অমলেন্দু চক্রবর্তী দেৱক এই উন্মোচনী কাৰ্য আগবঢ়াবলৈ মই অনুৰোধ জনালো। পিছৰপৰাই বিশেষ উন্মোচনী ৰেহাইমূলক মূল্যত লক্ষ্মীনন্দ বৰা সভাগৃহত আপোনালোকে ল'ব পাৰিব। বিশেষ উন্মোচনী ৰেহাই মূল্যত লক্ষ্মীনন্দন বৰা সভাগৃহত এইখন আপোনালোকে পাব, পঢ়ি চাব। কিতাপ দুখনৰ বাংলা সংস্কৰণ পঢ়ি নিশ্চয় ভাল পাব বুলি আশা ৰাখিছোঁ। মই অমলেন্দু চক্রবর্তী দেৱক অনুৰোধ জনাইছোঁ অসীমে যাৰ হাৰালৈ সীমা কিতাপখনৰ প্ৰথম যিটো কপি আলফুল অৰ্থাৎ অনৰিণী প্ৰিয়ংগদা দত্তক প্ৰদান কৰিবলৈ। এইবাৰ মই অমলেন্দু চক্রবর্তীক এক চমু ভাষণ প্ৰদান কৰিবলৈ অনুৰোধ জনাইছোঁ। ॐ पूर्णमदः पूर्णमिदं पूर्णात् पूर्णमुदच्यते पूर्णस्य पूर्णमादाय पूर्णमेवावशिष्यते। ॐ शान्ति शान्ति शान्तिः। আজি এই কুট পবিত্র সভাত মঞ্চত উপবিষ্ট প্রধান অতিথি আমার কটন মহাবিদ্যালয়ের শ্রদ্ধেয় উপাচার্য ভবেশ গোস্বামী ডাঙরিয়া, মঞ্চত উপবিষ্ট মাননীয় ব্রিগেডিয়ার রঞ্জিত বৰঠাকুৰ ডাঙরিয়া, মঞ্চত উপবিষ্ট পরম শ্রদ্ধেয় মহন্ত ডাঙরিয়া আর মোর সম্মুখত উপস্থিত সন্মানীয় অতিথিবৃন্দ। মই সৰু এটা উপনিষদৰ কাহিনীৰে মোৰ বক্তব্যটো পৰিৱেশন কৰিবলৈ গৈ আছোঁ। আপোনালোকে যাজ্ঞবল্ক ঋষিৰ কথা শুনিছে। আমাৰ ভাৰতীয় মতে যেতিয়া 50 ঊৰ্ধে বনং ব্ৰজাত 50 বছৰ বয়স হ'লে বনত যাব লাগে। যাজ্ঞবল্কৰ যেতিয়া 50 বছৰ বয়স হ'ল তেওঁ দুইজনী মানে দুইগৰাকী ঘৈণী আছিল, দুইজনীক মাতি আনিলে। এজনীৰ নাম হ'ল কাত্যায়নী আৰু এজনী আছিল মৈত্ৰী। দুইজনক মাতি আনি ক'লে যে মোৰতো 50 বছৰ বয়স হ'ল, মই এতিয়া বনলৈ যাম, মোৰ সমস্ত সম্পত্তি তোমালোকক দুজনক ভগাই দি যাম আৰু তোমালোকে শান্তিত থাকিবা, মই যামগৈ সংসাৰ এৰি। তেতিয়া মৈত্ৰীয়ে এটা প্ৰশ্ন কৰিছিল। কাত্যায়নে ক'লে খুব ভাল প্ৰস্তাৱ দিছে আপুনি, আমি শান্তিত থাকিম দুজনে। কিন্তু মৈত্ৰীয়ে প্ৰশ্ন কৰিল যে প্ৰভু আপুনি যে এই সম্পত্তি আমাক দিব, এই সম্পত্তিৰে আমি অমৃতা হ'ব পাৰিমনে, আমি অমৰ হ'ব পাৰিমনে, আমি মৃত্যুক অতিক্ৰম কৰি যাব পাৰিমনে। যাজ্ঞবল্ক্য ক'লে নাই, বিত্তৰ দ্বাৰা মানুহ কেতিয়াও অমৰ হ'ব নোৱাৰে। তেতিয়া মৈত্ৰীয়ে এষাৰ কথা কৈছিল, য়েনাহং নামৃতা শ্যাম কিমহং তেনে কুৰিয়াম। যি লৈ মই অমৃতা হ'ব নোৱাৰোঁ, যি লৈ মই মৃত্যুক অতিক্ৰম কৰিব নোৱাৰোঁ, সেই বস্তু দি মই কি কৰিম। আৰু ৰবীন্দ্ৰনাথে কৈছিল, এয়া আছিল ভাৰত আত্মাৰ বাণী ঘোষিত হৈছিল এজন নাৰীৰ কণ্ঠত। আজি আমি সেই অমৃতৰ সাধনা, যি সাধনায় আমাৰ দেহ বিলীন হ'লেও, এদিন আমাৰ দেহ বিলীন হৈ যাব, আমাৰ আত্মা নাথাকে, কিন্তু এই অমৃতৰ সাধনাৰ মাজেদি আমাৰ সৃষ্টি আমাক চিৰকাল জীয়াই ৰাখে। আজি আমাৰ প্ৰয়াত অনামিকা ৰায়
রায় যদি এই গ্রন্থ অনুবাদ নকরিলে হতেন আজি এই অনুবাদের মাঝেদি তেখেত অসমিয়া আর বাংলা সাহিত্য অমর হয়ে গল, অমৃতর সাধনা করে গল, এয়াই হল অমৃতত্বর সাধনা। আজি ভাবতে মানে খুব বেয়া লাগি আছে যে তখন এই গ্রন্থ অনুবাদ করতে মোক মাঝে মাঝে ফোন করেছিল আর কৈছিল বোলে স্যার এইটোর এই অসমিয়া শব্দটোর ঠিক বাংলা কি হব, কেতিয়াবা আমি লগেলগে উত্তর দিছিল, কেতিয়াবা কৈছিল যে অকমান ভাবি কব লাগিব, আমি জানা নাছিল যে তখন আমার মাজত না থাকে। এই দুঃখ আজি আকো নাইকিয়া হল, আজি তখন আমার মাজত চিরদিনের কারণে রই গল। অকল আমার মাজত নহয়, আজি তেখেতর মাজেদি অসমিয়া সাহিত্যত এটা নতুন বস্তু যোগ হল যে অসম মানে আন ভাষালৈ অনুদিত অসমিয়া সাহিত্যত যদি কেতিয়াবা গবেষণা হয় এইখন কিতাপ আহিব, কাঞ্চন বৰুৱাৰ এইখন অসীমত যাৰ হেৰাল সীমা এই কিতাপৰ প্ৰসংগ আহিব। যদি বাংলা ভাষাত কেতিয়াবা যদি গবেষণা হয় যে বাংলা ভাষাত অনুদিত ভাৰতবৰ্ষৰ আন আন প্ৰান্তৰ সাহিত্য তেতিয়াহ'লে এই গ্ৰন্থখনৰ প্ৰসংগ আহিব। তেখেতে এই গ্ৰন্থখন অনুবাদৰ মাজেদি আমাৰ চিৰচেনেহী ভাষা জননীত যিটো পৰিধি তাক ব্যক্ত কৰিলে, বহুত দূৰলৈ গুচি গ'ল। হ্যাঁ, লগে লগে অসমীয়া মানে বাংলা সাহিত্য সমৃদ্ধ হ'ল, যে অসমীয়া মেখেলা পিন্ধা অসমীয়া শিল্পক তেখেতে জাবনানি পিন্ধাই বাংলা ভাষাত দি গ'ল দুই ভাষাৰ কাৰণে। এইটো খুব তাৎপর্যপূর্ণ। কিছু মানে কব পাৰে যে উপন্যাসখন তো তেওঁ লিখা নাই, লিখিছে আমাৰ পৰম শ্রদ্ধেয় কাঞ্চন বৰুৱা ডাঙৰীয়া, তেতিয়াহলে তেওঁ কৃতিত্ব কত বলে অনুবাদকো হল এজন শিল্পী, আর অনুবাদকর সৃষ্টি কোৱা হৈছে অনুসৃষ্টি, অনুসৃষ্টি। এই শিল্পী নহলে অনুবাদক সার্থক রসরূপ দিয়াটো টান। আজি কেইবাটাও তাৎপর্যপূর্ণ দিক, আমার নতুন বছর আরম্ভ হয়েছে, নতুন বছরের আজি দুই তারিখ, আকো তেখেতর ছোৱালীর আজি জন্মদিন, খুব তাৎপর্যপূর্ণ। এইটো ভারতীয় ভাষাত কোৱা হয়েছে ব্যঞ্জনা, আর কিতাপখনের নাম হল অসীমে যার অসীমে যার হারালো সীমা। অকল কিতাপর নাম নহয়, আমার অনামিকা রায়ও অসীমর মাজত সীমা হেরাই চিরদিনের কারণে গুছি গল, কিন্তু রই গল তেওঁর অমৃতত্বর সাধনার মাজেদি সৃষ্ট এই অনুবাদ কর্ম। আর আজির পৰা হাজার বছর পিছতো যে আর সাহিত্যর জগত এই নামটো রই যাক। আজিও আমি দেখিছো যে 200 বছর আগত লিখা অসমিয়া কিতাপ আমি ন্যাশনাল লাইব্রেরিত গেলে পাই যাও, অসমত কত নাপাও, গবেষণা করবলে হলে ন্যাশনাল লাইব্রেরিত গেলে পাই যাও। ঠিক একদরে আজির পৰা দীর্ঘকাল পিছতো এই কিতাপখন রই যাব, আমি না থাকিম, তেখেত নাই, কিন্তু তেখেতর নামটো রই যাব। এই পূর্ণ মুহূর্ত এই কিতাপখন উন্মোচন করে সঁচাকৈ মই মোৰ দুঃখ লাগিছে, কারণ মই সদায় পাইছিলো তেখেতক, সদায় মোৰ লগত গৈছিল, ডিপার্টমেন্টত গৈ দেখা কৰিছিল। দুঃখ আছে আৰু আনন্দ আছে যে এয়াই হল অমৃতৰ সাধনা, তেখেত অমৰ হৈ গল, নহলে এদিন তেখেতৰ নাম হেৰাই গল হেতেন, কিন্তু আজি আৰু হেৰাই না যায়। তো আজির এই শুভ মুহূর্তত কিতাপখন উন্মোচন করে সঁচাকৈ আমি গৌরববোধ করছো, আর ভাষা সাহিত্যর মানে আমি সেবক হিসাবে এইটো আমার অসমিয়া আর বাংলা দুই ভাষার কারণে এইটো এটা গৌরবময় মুহূর্ত। অসমিয়া ভাষার পরিধি ব্যক্ত হল, বাংলা ভাষাত নতুন একাহি ফুলেরে তেখেতে বঙ্গজননীর সেবা জানালে। এই কিতাপখনের মাঝেদি তেখেতর এই অমৃতত্বর সাধনা আমার ভবিষ্যতের যুগত ভবিষ্যতের বুকুত অম্লান হয়ে থাকক, এইখানে ভগবন্তর ওসর প্রার্থনা জানাই মই মর সংক্ষিপ্ত ভাষণ ইয়াতে সামরিছ। নমস্কার। অমলেন্দু চক্রবর্তী দেবলৈ আমার ফলের ধন্যবাদ থাকি। এইবার মই অনুরোধ জানাইছো অসম লোকসেবা আয়োগৰ প্রাক্তন অধ্যক্ষ অবসরপ্রাপ্ত ব্রিগেডিয়ার রঞ্জিত বৰঠাকুৰদেৱক তেখেতৰ চমু বক্তৃতা প্রদান কৰিবলৈ। প্রফেসর অমেন্দ্র চক্রবর্তী, ডক্টর ভবেশ গোস্বামী, রজত বন মহন্ত,
সুমন দত্ত দীপক বৰুৱা আৰু ইয়াত উপস্থিত থকা সকলোকে নতুন বছৰৰ শুভেচ্ছা জ্ঞাপন কৰিলোঁ। যোৱা দুটা বছৰ বেয়াকৈ গ'ল, এতিয়াও 2020 যিখিনি খবৰ দেখিছোঁ খুব ভাল নহয়। তথাপি আমি আশা ৰাখিছোঁ আমি এই বছৰটো সকলোৰে কাৰণে ভাল হওক। এই কিতাপখন মোক মতাৰ কাৰণে, ইনভিটেশ্যন কৰিব মতাৰ কাৰণে মই অশেষ ধন্যবাদ। এই অসমীয়াত লিখা কিতাপখনো ময়ে 2012 চনত ইনগ্ৰেশ্যন কৰিছিলোঁ। তেতিয়া মানে এইটো আমি নেটফিট কৰিছিলোঁ, যথেষ্টখিনি মানুহ আছিলে, অকল ডিছকাশ্যন হৈছিলে ৰিলিজ কৰাৰ পাছত চীন ভাৰত যুদ্ধৰ সময়ত। কিতাপখন মৃণাল তালুকদাৰে লিখিছে, মৃণাল তালুকদাৰে আপোনালোকে সকলোৱে জানে, অসমৰ এজন এষ্টাব্লিছ ৰেচপেক্টেড জাৰ্ণেলিষ্ট। তেওঁ কিবা কাৰণত আহিব নোৱাৰিলে, তেওঁ অহা হ'লে হয়তো এই কিতাপখনৰ বিষয়ে বহুতখিনি ক'ব পাৰিলেহেঁতেন। কিন্তু মই যেতিয়া তেওঁ অনুবাদ লিখিছিলে তেতিয়া মোৰ লগত মাজে মাজে কথা পাতিছিলে, মই অলপ জানো। তেওঁ পুৰহি ফোন কৰি নিজে ফিল কৰিছে কি মোৰ নিজৰ কিতাপখন আজি অনুবাদ হৈছে, মই থাকিব নোৱাৰোঁ, তেওঁ দিল্লীত থাকিব লগা হ'ল। দ্বিতীয়তে কিতাপখন অনুবাদকাৰী অনামিকা ৰয় 2015 মেডিকেল নেগলিজেন্সত ঢুকালে। তেওঁ এই দুখন কিতাপ খুব ভাল কিতাপ দুখন আমাক দি গ'ল, এইখিনি খুব ডাঙৰ এটা অৱদান। আৰু মই শুনামতে তেওঁৰ কেইবাখনো কিতাপৰ ট্ৰান্সলেট কৰাৰ কাৰণে আগভাগ লৈছিলে, কিন্তু তেওঁৰ এইটো ভাগ্য নাছিলে। এতিয়া মানে 1962 চনৰ যুদ্ধৰ বিষয়ে মই অকণমান চৰ্টত কৈ দিওঁ। 1962 চনৰ যুদ্ধত আমি ভাৰত হাৰিলে, এই বিষয়ে বহুতখিনি কিতাপ লিখা হৈছে, এতিয়াও লিখি আছে। আমাৰ আৰ্মি জেনেৰেলছ, পলিটিচিয়ান, বিউৰোক্ৰেট বহুত কিতাপ লিখিছে বেলেগ বেলেগ এংগেলৰ পৰা। কিন্তু আমাৰ অসম এপিক চেণ্টাৰ আছিলে, অসমতে যুদ্ধৰ তেজপুৰ বা গোটেইখিনি আমি ইনভল্ভ হৈছিলোঁ। কিন্তু আমাৰ অসমত ইমান কিতাপ এই বিষয়ে লিখা হোৱা নাই, এতিয়াও হোৱা নাই, খুব কমকৈ লিখা হৈছে। আমি 62 ৱাৰ বিষয়ে ক'লে সেই যিখিনি পুৰণা মানুহ আমাৰ দিনৰ, আমিতো অল্ড আৰু ছিনিয়ৰ চিটিজেন, যোনে 60ত জন্ম হৈছে বা তেনেকুৱা 50ত, তেওঁলোকে অলপ জানিব। কিন্তু বেছিভাগ মানুহ ইয়াত থকা সেইখিনি দেখা নাই। আমি শুনিছিলোঁ তেজপুৰ আৰ্ম চীনা সৈন্য আহিলে তেজপুৰ ভেকেট কৰিছে, মানুহে মানে তেজপুৰ নৈ জাহাজ বোট লৈ পেলাই ক্ৰছ কৰি চাউথ নগাঁও ফালে আহিছে। আমি শুনিছিলোঁ তেজপুৰত থকা মেণ্টেল হস্পিটেলটো গেটখন খুলি দিছে যাতে কৈদেৱবোৰ ওলাই যাব পাৰে, কাৰণ চীনা সৈন্য আহি গ'ল। তাত থকা ষ্টেট বেংকত থকা যিমানখিনি পইচা আছিলে কেছ, সেইবোৰ জ্বলাই দিছিলে আৰু কইনবোৰ পদুম পুখুৰীত পেলাই দিছিলে। তেনেকুৱা এটা আমাৰ অসমৰ মানে যি এইখিনিয়ে আমি জানিছিলোঁ, বিশেষ জনা নাছিলোঁ। মই তেতিয়া ক্লাছ 4ত পঢ়িছিলোঁ, ক্লাছ 1962 আগতে মানে 59-60 আমাৰ চাইনাৰ লগত ৰিলেশ্যন বেয়া হৈ আছিলে। তেতিয়া ডিচাইড কৰিলে কি যিমান চীনা মানুহ, নেহেৰু কি আছিলে চীনা লগত খুব ফেট আছিলে, হিন্দী চিনি ভাই ভাই কথা কৈছিলে, তেওঁ বিশ্বাস কৰা নাছিল যে এওঁলোকে আমাক ষ্টেপ কৰিব, আমাক যে বেক কৰি আক্ৰমণ কৰিব। কিন্তু যেতিয়া টেনশ্যন হ'ল তেতিয়া যিমান অসমত তেতিয়া বহুতখিনি চীনা মানুহ আছিলে, বেলেগ বেলেগ কাম কৰিছে, বিশেষকৈ লেডাৰ ইণ্ডাষ্ট্ৰী, ডাক্তৰ এনেকৈ, তেওঁলোকক গোটেইবোৰক স্পেচিয়েল ট্ৰেইনত অসমৰ পৰা ডিব্ৰুগড়ৰ পৰা কালেক্ট কৰি মধ্যপ্ৰদেশলৈ পঠাই দিছিলে। সেই ট্ৰেইনখন মই আমি চাব গৈছিলোঁ, মই মৰিয়নি, আমাৰ মৰিয়নি ষ্টেচনত ট্ৰেইনখন ৰখিছিলে। আমি ট্ৰেইনৰ দবাবোৰ 2-3 বাৰ চালোঁ, খুব বগা বগা ধুনীয়া ধুনীয়া মানুহ কিবাকিবি মানে ব্ৰেড চেট খাই আছে, সেই দৃশ্যটো মোৰ মনত আছে। তাৰপিছত যুদ্ধৰ বিষয়ে যেতিয়া আৰ্মিত জইন কৰিলোঁ সেইখিনি অলপ গম পালোঁ। কিন্তু এতিয়া কথাটো হ'ল আমাৰ কাৰণে হয়, এটা কথা কি হয়, চীনা ভাৰত যুদ্ধ আমি কথাই পাতিব নোখুজিছিলোঁ এটা সময়ত, কি আমি হাৰিলোঁ কথা পাতি কি লাভ। 2012 চনত যেতিয়া 50 বছৰ হ'ল, মই আৰ্মিৰ পৰা ৰিটায়াৰ হৈ আহিলোঁ, ইয়াত মই কৈছিলোঁ এখন ছেমিনাৰ পাতোঁ 62 ওপৰত, 50 বছৰ হয়তো আমি কিবা এটা পাতিব লাগে। কিন্তু কি হ'ল, কোনেও কৈছে এইখন হৰা যুদ্ধৰ বিষয়ে কি কথা পাতিবা, কিন্তু সেইটো নহয়, আমাৰ ভুল বহুত হ'ল, পলিটিকেল লিডাৰশ্বিপত ফেইল হ'লোঁ, আৰ্মিৰ ছিনিয়ৰ লেভেলত কিবা হ'ল, ইণ্টেলিজেঞ্চ ব্যুৰ' ভাল কাম নকৰিলে। কিন্তু ইণ্ডিভিজুৱেল লেভেলত আপোনালোকে যদি চেলাপাছ গৈছে, টাৱাঙত গৈছে নে সেইফালে কোনোবা, তাত চেলাপাছত যশৱন্ত সিং চিপাহী এটা 3 দিন চীনা সৈন্যক এটা বন্দুকেৰে ৰখাই থৈছিলে। ঠিক তেনেকৈ লাডাখত এতিয়া য'ত গালৱান ভেলীত, তাত আমাৰ
ব্রিগেডিয়ার ক্যাপ্টেন ধান সিং তেওঁ ফাইট করলে গোটেইখিনি মানুহ এখনে কিবা পুরা মরিলে তেনেকুৱা যোগেন্দ্র সিং এনেকুৱা বহুত মানুহে ইন্ডিভিজুয়ালি খুব ডাঙর ফাইট করলে কালেকটিভলি লিডারশিপ হিসাবে আমি ভাল নকইলো সেখানে আমাক বহুত কথা শিকিলো আর আমাক 10 বছর লাগলে 62-71 পাকিস্তান বাংলাদেশ হওয়ালেকে আমার আর্মির একটা রেসপেক্ট এটাই আহিলে এনে এই কিতাবখনে এটা বেলেগ দিক আছে মই সেইটো কম এটা এই কিতাবখন আপোনালোকে পঢ়িলে গম পাব বেঙ্গলী অনুবাদ বা অসমীয়াতে এই যুদ্ধখন কোনে আরম্ভ করলো প্রথমে কোনে গুলিটো ফুটালে আমি জানো চিনাই করেছে কিন্তু এটা পয়েন্ট মৃণাল তালুকদারে ডিসকাশনের কারণে রাখিছে মোরও ডিসকাশ মানে অল্প ডিফারেন্সেস আছে কৈছে প্রথম আমি ইন্ডিয়ায় চীনক আক্রমণ করেছে কথাটো কিহৰ কাৰণে কৈছে কি হৈছিলে যেতিয়া ৰিলেশ্যনটো বেয়া হৈ গৈছিলে তেতিয়া আমাৰ ইণ্ডিয়াৰ গভৰ্ণমেণ্টে ডিচাইড কৰিলে যিবোৰ এৰিয়া আপোনালোকে জানে চীনা আৰু ইণ্ডিয়াৰ বাউণ্ডেৰীটো ডিমাৰ্কেট নহয় মানে মেপতো মাৰ্ক নাই গ্ৰাউণ্ডতো মাৰ্ক নাই আমি তাহাঁতৰ এৰিয়া ক্লেইম কৰোঁ বা তেওঁলোকে আমাৰ এৰিয়া ক্লেইম কৰে যেতিয়া এই টেনশ্যন হৈছিলে তেতিয়া নেহৰু আৰু মিষ্টাৰ কল আই বি চিফ আছিলে তেওঁলোকে কৈছে আমি একদম য'ত ডিফাৰেঞ্চ আছে মানে ক্লেইম কৰা এৰিয়াকেইটাত আমি পোষ্ট বনাই দিম 60টা সৰু সৰু পোষ্ট ক'ৰবাত 50টা মানুহ ক'ৰবাত 20টা মানুহ পুৰা লাডাখৰ পৰা আমাৰ বাউণ্ডেৰীটো কিমান 3488 কিলোমিটাৰ পুৰা পোষ্ট লগাই দিলে সেইখিনি দেখি চীনাৰ খং উঠিলে কি আমি কথা পাতিম বুলি কৈ আছোঁ ইণ্ডিয়াই এফালে পোষ্ট বনালে সেইকাৰণে পৰা এটেক কৰা বুলি কয় যিয়ে যি নহওক এইটো এটা ডিবেটেবল পইণ্ট কিন্তু মই আজি এইটো লাষ্টত কৈ যাওঁ এতিয়া সিটুয়েশ্যন আৰু তেতিয়া সিটুয়েশ্যন বহুত বেলেগ আপোনালোকে যোৱা দুবছৰ দেখিলে গালোৱান ভেলীত কি হ'ল আমাৰ কষ্ট হৈছে জোৱানবোৰৰ কষ্ট হৈছে কিন্তু ডেফিনেটলি আমি ষ্ট্ৰং পজিশ্যনত আছোঁ ইণ্ডিয়া এইকাৰণে ভাল কি আমি এটেক নকৰোঁ কিন্তু আমাৰ কেপেবিলিটি আছে ৰখালে এটেক কৰিলে আমি ৰখাব পাৰোঁ লাষ্টত মই ক'ব খোজোঁ এই কিতাপখন দুখন মোৰ বিশেষকৈ এইখন কিতাপ বেংগলীৰ অনুবাদ কৰি খুব ভাল লাগিলে আজি অনামিকাৰ দেউতাক আছে তেওঁ আৰ্মিত আছিলে বুলি মই শুনিছোঁ আজি এইটো ভাল লাগিলে এই কিতাপখন পঢ়িলে আপোনালোকে অকল কিতাপখন হিষ্ট্ৰি বুক নহয় মৃণালে ইমান ধুনীয়াকৈ নভেলৰ দৰে লিখি গৈছে পঢ়িলে পঢ়ি থাকিব মন যায় এইটোতো 5টা-6টা প্ৰিণ্ট হ'ল বুলি মই গম পাওঁ বিৰাট ধুনীয়া কিতাপ ইয়াত অসমৰ কথা নেশ্যনেল কথা ইণ্টাৰনেশ্যনেল কথা গোটেইবোৰ আছে গতিকে পঢ়ি আপোনালোকে ভাল পাব আৰু অলপমান জানিব সেইখিনি সময়ত আৰু এই কিতাপখন পাৰিলে মানে মই ভাবোঁ বিশেষকৈ উৰিয়া বা নেপালী এই ভাষাত অনুবাদ কৰিলে বহুতখিনিয়ে লাভ হ'ব এইখিনিকে কয় মোৰ বক্তব্য সামৰণি মাৰিলোঁ আজি মোক এই অপৰচুনিটি দিলে কিতাপখন নিনোগাৰ কাৰণে সেইকাৰণে মই ধন্যবাদ দিছোঁ থেংক ইউ অৱসৰপ্ৰাপ্ত ব্ৰিগেডিয়াৰ শ্ৰী ৰঞ্জিত বৰঠাকুৰদেৱক ধন্যবাদ জ্ঞাপন কৰিলোঁ আমাৰ আজিৰ এই অনুষ্ঠানত আমি দুইখন কিতাপৰ বিষয়ে যথেষ্টখিনি কথা গম পালোঁ বিশেষকৈ 1962 চনৰ যিয়ে সুন্দৰ বৰ্ণনা প্ৰদান কৰিলে ইয়াত বহি থকা নিশ্চয় প্ৰতিজনেই উপলব্ধি কৰিলে কিতাপখনৰ প্ৰয়োজনীয়তাৰ কথা পঢ়ি চাব আপোনালোকে নিশ্চয় ভাল পাব এইখিনিতে আমাৰ আহিছোঁ আন এক অনুষ্ঠানলৈ আমাৰ সৈতে উপস্থিত আছে আমাৰ অনুষ্ঠানৰ মুখ্য অতিথি কটন বিশ্ববিদ্যালয়ৰ উপাচাৰ্য অধ্যাপক ভৱেশ চন্দ্ৰ গোস্বামীদেৱ তেখেতক অনুষ্ঠানৰ এই বিশেষ ভাষণ প্ৰদান কৰিবলৈ মই অনুৰোধ জনালোঁ আজিৰ সভাত উপস্থিত থকা ৰবীন্দ্ৰনাথ ঠাকুৰ বিশ্ববিদ্যালয়ৰ উপাচাৰ্য অধ্যাপক চক্ৰৱৰ্তী ব্ৰিগেডিয়াৰ বৰঠাকুৰ অনামিকা ৰায়ৰ পিতৃ আৰু তেখেতৰ পৰিয়ালৰ প্ৰত্যেকজন ব্যক্তি ৰজত বৰণ মহন্ত আৰু এই ট্ৰাষ্টৰ এই সোঁৱৰণী ন্যাসৰ ব্যক্তিসকল আৰু মোৰ সন্মুখত উপস্থিত থকা শ্ৰদ্ধাভাজন ৰাইজ আৰু
আমাৰ মিডিয়াৰ ব্যক্তিসকল ইতিমধ্যে এই দুয়োখন কিতাপৰ সম্পৰ্কে প্ৰজা চক্ৰৱৰ্তী আৰু ডক্টৰ বৰঠাকুৰে ধুনীয়াকৈ কৈ গ'ল। আচলতে এই দুয়োখন কিতাপেই যদি আপোনালোকে আজি অকণমান কথা এটা ভাবে, মই ইয়াত থাকোঁতে ভাবিছোঁ যে দুয়োখন কিতাপৰে কিন্তু পটভূমি হ'ল অৰুণাচল প্ৰদেশ আৰু এই প্ৰকৃতি, যিটো আমাৰ প্ৰকৃতিৰ সম্পৰ্কতে এই দুয়োখন কিতাপেই লিখা। প্ৰথম কিতাপখন আপোনালোকে ইতিমধ্যেই জানিছে যে 1945 চনতে লিখা হৈছিল, কিন্তু ইয়াৰ যিখিনি মূল কথা এইখিনি এটা চিৰসেউজীয়া কথা আৰু তাক আলম কৰিয়েই বিভিন্ন সময়ত আমাৰ পঢ়ুৱৈসকল হয়তো বাৰ্ধক্য হৈছেগৈ, আকৌ নতুন ল'ৰা ছোৱালী উঠি আহিছে, তেখেতসকলে হয়তো এইখনকে আকৌ আদৰি লৈছে আৰু সেইকাৰণে আজি যোৱা 75 বছৰে এইখন কিতাপে ৰাইজৰ সমাদৰ লাভ কৰিছে, লাখ লাখ মানুহৰ। আনকি এই অসীমত যাৰ হেৰাল সীমা কিতাপখনৰ ওপৰতেই পাঠশালাৰ কহিনুৰ থিয়েটাৰৰ এখন নাটক লিখি যথেষ্ট জনপ্ৰিয়তা লভিছিল, বোধহয় আপোনালোকে প্ৰায়বিলাকৰে মনত আছে। গতিকে আচলতে এইখন যদিও ইয়াত এখন এটা কাল্পনিক কথাৰে লিখা হৈছে, কিন্তু ই আমাৰ দিবং নদীৰে আগুৱাই গৈ তাৰ চাৰিওফালে যিখিনি প্ৰাকৃতিক সৌন্দৰ্য আছে তাক ধুনীয়াকৈ ইয়াত বৰ্ণনা কৰিছে, যিটো নেকি আচলতে আমাৰ সকলোৰে কাৰণে খুব প্ৰয়োজন। গতিকে মই আশা কৰিছোঁ এই বাংলা সংস্কৰণটোৱে অসমৰ যি নৈসৰ্গিক সৌন্দৰ্য, এই সৌন্দৰ্য সম্পৰ্কেও ভাৰতৰ বাকী মানুহবিলাকেও জানিব লাগে, বিভিন্ন ভাষাত জানিব লাগে। গতিকে এইটোৱে মই ভাবোঁ অসমৰ বিষয়ে বিশেষকৈ বংগ বা তাৰ বাহিৰৰ মানুহখিনিয়ে অসমতনো কেনেকুৱা তাৰ নেচাৰেল বিউটি এইটো বিষয়ে জানিব। আৰু এটা কথা মই এইটোতে খুব ভাল পাইছোঁ যে অসমতো যে কিছুমান খুব ভাল কিতাপ হয় এই কথাটো আচলতে বাহিৰৰ মানুহেও জানিব লাগে, আৰু এইটো জনাৰ মেইন প্ৰধান হাকো হ'ল আচলতে এই অনুবাদ সাহিত্য। গতিকে 1962 চনখনেই হওক বা কাঞ্চন বৰুৱাৰ এই অসীমত যাৰ হেৰাই সীমাই হওক, আৰু হয়তো বহুত কিতাপ ইতিমধ্যে বিভিন্ন ভাষালৈ অনুবাদিত হৈছে, গতিকে এইবিলাকে অসমৰ সাহিত্যৰ যি উচ্চ এটা ষ্টেটাছ এইটো বাহিৰত মই ভাবোঁ যথেষ্ট পৰিমাণে বৃদ্ধি কৰিব। 1962 চন চীনা যুদ্ধৰ সময়ত প্ৰত্যেকটা ষ্টেজতে কেনেকৈ ভাৰতে এই যুদ্ধত অৱতীৰ্ণ হ'ল, কি হ'ল, কেনেকৈ হ'ল, অধ্যাপক ব্ৰিগেডিয়াৰ বৰঠাকুৰে কৈ গৈছে। কিন্তু এটা কথা মই আজি আপোনালোকৰ লগত শ্বেয়াৰ কৰি অকণমান ভাল লাগিব যে যুদ্ধৰ কি বিভীষিকা আমি এজন সাধাৰণ নাগৰিক হিচাপে ময়ো তেতিয়া ফিল কৰিছিলোঁ। মই তেতিয়া আছিলোঁ, আপোনালোকে হয়তো জানে, মঙলদৈ আৰু তেজপুৰৰ মাজত এখন ঠাই আছে, তেতিয়া সৰু চহৰ আছিল দলগাঁও, আৰু মই তেতিয়া মোৰ দেউতাই তাত কাম কৰিছিলে, গতিকে মই দলগাঁও হাইস্কুলত ক্লাছ 4ৰ মই তেতিয়া ছাত্ৰ, মই তেখেতৰ বৰঠাকুৰৰ লগত প্ৰায় একে সময়তে মই আজিয়েই বুজিলোঁ। যিয়েই নহওক, তেতিয়া মই দেখিছোঁ যে তেতিয়া মই মোৰ মাৰ লগত আমি সৰু ল'ৰা ছোৱালীকেইটা থাকোঁ, দেউতা ইতিমধ্যে ট্ৰেঞ্চফাৰ হৈছিলে চাবুৱালৈ। এতিয়া তাৰপিছত যেতিয়া চাইনিজ আহিব তেজপুৰত এইখিনি ঘটনা হৈছে, সকলোৱে এইখিনি ইতিমধ্যে কোৱা হ'ল, তেতিয়া দেখিছোঁ যে আমাৰ ৰাস্তাৰে সকলো মানুহে গাড়ী লৈ লৈ তেজপুৰৰ পৰা তেজপুৰ খালী কৰি দিছে। এতিয়া আমি কি কৰিম? তেতিয়াতো আৰু প্ৰাইভেট গাড়ীও নাই, নিজৰতো গাড়ী থকাৰ প্ৰশ্নই নাই, এখন চাইকেলহে আছিল দেউতাৰ। যিয়েই নহওক, তেতিয়া আমাৰ এই দলগাঁও হাইস্কুলৰ তেতিয়াৰ হেডমাষ্টৰ জিলুল হক ডাঙৰীয়া
তেও আহি মাক কলে যে গোখানি আপোনাক মই অহাকালিৰ ট্ৰান্সপৰ্টত চাৰিটা টিকেট কৰি দিম আপোনালোকে আপোনালোকৰ নলবাৰী ঘৰলৈ যাওকগৈ কিন্তু তেতিয়া আমাৰ ভাব হৈছিল যে আমাক কৈছিলে হক ডাঙৰে যে আপোনালোকে এটা কাম কৰক এই বেছিক ট্ৰেনিং চেণ্টাৰৰ সকলো ঘৰ সকলো হোষ্টেল চাইনিজে ল'ব বা আমাৰ ইণ্ডিয়ান আৰ্মিয়ে ল'ব গতিকে আপোনালোকে আপোনালোকৰ যিখিনি বয় বস্তু আছে এটা ৰুমত তলা মাৰি থৈ পেলাই আপোনালোক যাওক উপদেশ মতেই কাম আমি আমাৰ সকলো বস্তু যিখিনি পাৰোঁ লগত ল'লোঁ সেইখিনি তাত তলা মাৰি থৈ আমি গুচি আহিম গতিকে সেইটো যিটো মোৰ আজিও চকুত সেইটো ভাৱ হৈছে গতিকে সেইটো হয়তো আমাৰ বহুতে বুজিব নোৱাৰিব যে আচলতে যুদ্ধত পৰাজয় হ'লে আমি এটা কেনেকুৱা ছিটুৱেশ্যন আমাৰ হয় পিছে হয়তো কথাটো অলপমান সলনি হৈ গ'ল যুদ্ধ আৰু কেনেবাকৈ সামৰণি হ'ল এই বিষয়ে মই বিশেষ নকওঁ কিন্তু এই যিটো কথা এইটোৱে আচলতে আমাৰ উঠি অহা প্ৰজন্মই জানিব লাগে আৰু এটা কথা মই কওঁ যে অসীমত যাৰ হেৰাল সীমা যিখন কিতাপ ইয়াত কোৱা হৈছে যে পাঁচজন বন্ধুৱে তেওঁলোকে দিবং নদীৰে আগুৱাই গৈছে বিভিন্ন প্ৰকাৰে তেওঁ তাৰে প্ৰকৃতিৰ বিষয়ে বৰ্ণনা কৰিছে গৈ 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 তাৰপিছত তেওঁলোকে গৈ এটা কল্পনা তেওঁখন এজন আচলতে পৰজন্মৰ কথা ইয়াত আছে এজনে তেওঁৰ আজি 1300 বছৰ আগৰ কথা তেওঁৰ মনত পৰিলে গতিকে সেই কথাখিনি তাত ধুনীয়াকৈ বৰ্ণনা কৰিলে তেওঁলোক উজাই গ'ল কিন্তু মই আপোনালোকক আজি এটা কথা মোৰ মনত পৰিছে এতিয়া মই তেতিয়া 1976 মই এবাৰ পাচিঘাটলৈ গৈছিলোঁ মই তেতিয়া MSc জাষ্ট পাছ কৰিলোঁ পাছ কৰাৰ পিছত মোক মোৰ বন্ধুজনে ক'লে তেওঁ পাচিঘাট কলেজৰ অংকৰ প্ৰবক্তা আছিলে তেওঁ ক'লে যে এটা কাম কৰা তুমি আচলতে ডিব্ৰুগড় হৈ যোৱা মই ইয়াতে ঐৰাম ঘাটত ফেৰীত উঠাই দিম আৰু সেই ফেৰীৰে গৈ পেলাই দিনটোৰ অন্তৰ শেষত প্ৰায় 5-6টামান বজাত আবেলি ৰাতিপুৱা 7টাতে উঠিছিলোঁ আমি আহি পেলাই ডিব্ৰুগড় পাম তেতিয়া সেই নাৱেৰে যিটো সেই ফেৰীৰে যিটো মই যাত্ৰা কৰিছিলোঁ মই আজিও পাহৰিব নোৱাৰোঁ আজি কিমান বছৰ হ'ল 24 আৰু 22 প্ৰায় 48 ইয়াৰ্ছ আগৰ কথা যে তাৰ চাৰিওফালৰ যিটো সৌন্দৰ্য নদীৰে অহা সেইটো আছিলে চিয়াং নদী একেই দিহাং চিয়াং আমাৰ একেটা নদী ব্ৰহ্মপুত্ৰৰে অংশ আহি তেতিয়া দেখিছোঁ চাপৰিত ৰয় চাপৰিত গাখীৰবিলাক উঠাই ধুনীয়া ধুনীয়া ডাঙৰ বাচনত ডিব্ৰুগড়লৈ আহে তেনেকৈ তেনেকৈ আহি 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 আমি এইখিনি পালোঁ গতিকে মোৰ এতিয়াও মনত পৰে তেতিয়া তাৰ ভাড়া আছিলে 3 টকা আৰু সেই 3 টকাত আপোনাৰ লাঞ্চো ইনক্লুডেড কেনেকৈ লাঞ্চটো ইনক্লুডেড আমি সকলোখিনি বহিলোঁ বহাৰ পিছত দেখিলোঁ যে যিজন তাৰে যিকেইজন চলাইছে নাখন তেওঁলোকে পাম্প দিয়া ষ্ট'ভ উলিয়ালে পাম্প দিলে চাউল উলিয়ালে দাইল উলিয়ালে আৰু ভাজি কুটি আছে তৰকাৰী অকণমান পাচলি কুটি আছে নদীত ধুনীয়াকৈ ধুইছে ধুই পেলাই তাত বহাইছে দাইল হ'ল ভাজি হ'ল ভাত হ'ল তাৰপিছত প্ৰত্যেককে এখন এখন থাল দিছে আৰু তাত সেয়া আমি খাইছোঁ আচলতে সেইটো যিটো পৰম তৃপ্তি বুলি মই ভাবিছোঁ মোৰ এতিয়াও মনত পৰে গতিকে এই যিটো নেচাৰৰ লগত যিটো আমাৰ সম্পৰ্ক এইটো আমি আচলতে অটুট ৰাখিব লাগিব কিন্তু এতিয়া হয়তো কি আমাৰ পলিউশ্যনৰ কাৰণে হওক কি নদী বান্ধৰ কাৰণেই হওক বিভিন্ন কাৰণত এইবিলাকৰ পৰা আমি আচলতে লাহে লাহে আঁতৰি আহিছোঁ কিন্তু সেইটো নহয় আমি এই যিটো আমাৰ প্ৰকৃতিৰ যিটো সৌন্দৰ্য এইটো আমি প্ৰিজাৰ্ভ কৰিব লাগিব আৰু সেইটোৱে মই ভাবোঁ আমাৰ অগ্ৰজসকলৰ হওক বা যিবিলাক আমাৰ বৰ্তমান উঠি অহা যুৱক যুৱতী প্ৰজন্মৰ এইটোৱে আচলতে এটা উদ্দেশ্য হোৱা উচিত যাতে আমি আমাৰ নেচাৰটোৰ লগত আমি নিজকে বিলীন কৰি দিওঁ আমি গুৱাহাটীৰ যে এই কংক্ৰিটৰ পাহাৰখনত বা সৰু সুৰা যিবিলাক চহৰ আছে তাতকৈ আমি যদি গাঁৱলৈ গৈ আমাৰ সৰু সুৰা ঠাইবিলাকলৈ গৈ কেনেকৈ আমি যদি আমি জীয়াই থাকিবলৈ যদি কিবা এটা যদি উপায় কৰি নিজক যদি ডাঙৰ কৰি লওঁ তেতিয়াহ'লে মই ভাবোঁ এনেকুৱা ধৰণৰ কিতাপেই হওক বা তেনেকুৱা ধৰণৰ বহুত কথা আচলতে আমাৰ উঠি অহা প্ৰজন্মৰ পৰা নতুনকৈ সৃষ্টি হ'ব যিয়েই নহওক এই অনামিকা ৰয় মেমৰিয়েল ট্ৰাষ্টৰ তেখেতৰ স্বামী তথা বাকীসকলৰে চেষ্টাত
আজি এই যে দুখন কেতিয়াবাত উন্মোচিত হল মই ভাবো আশা করো এইখনে আমার ভারতের বিভিন্ন ভাষার মাজত বিভিন্ন গোষ্ঠীর মাজত যেটো এনাজরি আৰু অধিক সুদৃঢ় করব আৰু আমার এই তো যে আগতেই মই কৈছো অসমৰ যে সাহিত্য যে ইমান উচ্চ খাপৰ হ'ব পাৰে সেইটো তেতিয়াহে ভাৰতবৰ্ষৰ বিভিন্ন মানুহে জানিব। মই ইতিমধ্যেই পঢ়িছিলোঁ যে এইখন কিতাপ আচলতে ইতিমধ্যে ইংৰাজীলৈ অনুবাদ হৈছে, বাকী অৱশ্যে মই নাজানো, কিন্তু যিয়েই নহওক এই যিটো তেখেতসকলে যিটো প্ৰচেষ্টা কৰিলে এই প্ৰচেষ্টাৰ শলাগ লৈছোঁ আৰু আপোনালোকৰ মাজত আহি আজি মোৰ এই জাষ্ট মনৰ দুই এটা কথা প্লাছ মোৰ যিটো অনুভূতি আজ আপোনালোকৰ মাজত প্ৰকাশ কৰিবলৈ সুবিধাকণ দিয়াৰ বাবে মই আপোনালোক সকলোকে ধন্যবাদ জনাই প্ৰফেছৰ দত্তকে আদি কৰি সকলোকে পুনৰ ধন্যবাদ জনাই সামৰিছোঁ। নতুন বছৰ শুভেচ্ছা থাকিল। ভৱেশ চন্দ্ৰ গোস্বামীদেৱলৈ ধন্যবাদ থাকিল। ডক্টৰ অনামিকা ৰায়ৰ শাহু আৰু শহুৰ আমাৰ অনুষ্ঠানত উপস্থিত আছে। শহুৰ শ্ৰীযুত প্ৰেমেশ্বৰ দত্ত আৰু শাহু শ্ৰীযুতা হেমলতা দত্ত হাজৰিকাই ন্যাসৰ কাম কাজ আগবঢ়াই নিয়াৰ কাৰণে 250,000 টকাৰ বৰঙণি আগবঢ়াইছে। সেয়া আনুষ্ঠানিকভাৱে প্ৰদান কৰিবলৈ আমাৰ মাজত উপস্থিত আছে হেমন্ত ভূঞা। তেখেতক মঞ্চৰ দিশে আগবাঢ়ি আহিবলৈ মই অনুৰোধ জনাইছোঁ। তেখেতে এই 250,000 টকাৰ মাননি প্ৰদান কৰিব। ডক্টৰ অনামিকা ৰায়ৰ সোঁৱৰণী ন্যাসৰ উপাধ্যক্ষ শ্ৰী ৰজত বৰণ মহন্তদেৱক ২৫,০০০ টকাৰ এখন চেক প্ৰদান কৰিছে। ন্যাসৰ সৈতে আপোনালোকেও বিভিন্ন ধৰণেৰে জড়িত হ'ব পাৰে বিভিন্ন কাম কাজত, আৰু ন্যাসৰ কামবোৰ যাতে ভালদৰে আগবঢ়াই নিব পৰা যায়, নিয়াব পৰা যায়, তাৰ বাবে চেষ্টা আগবঢ়াব পাৰে। খুব সুন্দৰভাৱে আমাৰ মেডিকেল টেৰৰিজমৰ বাবে এই ন্যাসে কাম কৰি আছে, লগতে শৈক্ষিক দিশতো কাম কৰি আছে। আপোনালোকেও জড়িত হৈ এই ক্ষেত্ৰত যোগাযোগ কৰি নিজৰ যিখিনি অসুবিধা এইখিনি আপোনালোকে তেওঁলোকৰ লগত যোগাযোগ কৰি ক'ব পাৰে, আৰু এই ক্ষেত্ৰত আপোনালোকে তেওঁলোকৰ সৈতে একলগ হৈ সমাজৰ হকে কাম কৰি যাব পাৰে। এবাৰ আগবাঢ়িছোঁ, আমাৰ প্ৰায় শেষ চোৱালৈ আহি উপস্থিত হৈছোঁহি। আমাৰ সামৰণি ভাষণ প্ৰদান কৰিবলৈ, আজিৰ অনুষ্ঠানৰ সামৰণি ভাষণ প্ৰদান কৰিবলৈ শ্ৰী ৰজত বৰণ মহন্তদেৱক মই অনুৰোধ জনালোঁ। মঞ্চত উপবিষ্ট বিশিষ্ট ব্যক্তিসকল, উন্মোচকদ্বয়কে ধৰি মুখ্য অতিথি, ইয়াত সমবেত সকলো গ্ৰন্থপ্ৰেমী লোক আৰু সংবাদ সেৱাৰ লগত জড়িত ব্যক্তি, আৰম্ভ যিহেতু কৰিছিলোঁ গতিকে সামৰণিটো মোৰ ভাগতে পৰিছে। আচলতে সামৰণিৰ ভাষণ দিবলৈ ইয়াত একো নাই, প্ৰত্যেকেই যি ভাষণ দি গৈছে তাত এটা সামৰিয়েই গৈছে তেখেতসকলৰ ভাষণ। প্ৰকৃততে মই আপোনালোকক ধন্যবাদ, যাক আমি সাধাৰণতে এখন সভাত থাকে শলাগৰ শৰাই বুলি এটা এজেণ্ডা আইটেম, আচলতে শলাগৰ শৰাইহে দিবলৈ ওলাইছোঁ। দুখন উপন্যাসৰ কথা, দুখন উপন্যাসকে এখন মানে সামৰিক ইতিহাস বুলিয়েই ক'ব পাৰি। আনখন এখন উপন্যাস যিখনে বোধ হয় অসমৰ যিকোনো উপন্যাসৰ অভিলেখ অতিক্ৰম কৰিছে। প্ৰায় 70 বছৰ বুলি ক'লে 70 বছৰ ধৰি ইটো প্ৰজন্মৰ পিছত সিটো প্ৰজন্মই সাৱতি লোৱা এইখন এখন অনন্য উপন্যাস। বোধহয় উল্লেখযোগ্য এইকাৰণেই যে আমি এটা যেন ক'ব নোৱাৰাকৈ এটা যুদ্ধবাজ বাতাৱৰণৰ মাজলৈ আহিছোঁ, এনে এটা ভাৱ
যেন সামরিকভাবে আমি একেবারে সুরক্ষিত হলেই আমার সকলো শেষ, মানে বি অল এন্ড এন্ড অল এনেকুৱাই যেন এনেকুৱা এটা পরিবেশ হয়েছে। কিন্তু এটা কথা ঠিক যে নেহরুর সেইটো এটা ব্লান্ডার বলে কয়েছিল, তেতিয়া কিতাপও ওলাইছিল, কৰবাত নেহরুজ হিমালয়ান ব্লান্ডার বলে কিতাপ ওলাইছিল, ব্রিগেডিয়ার ডালবির জন ডালবির হিমালয়ান ব্লান্ডার বলে কিতাপ ওলাইছিল, আর প্রায় প্রত্যেকখন কিতাপতেই বোধ হয় প্রথমখন নেভাইল ম্যাক্সওয়েলে লিখেছিল নাকি ইন্ডিয়া চাইনিজ ওয়ার বলে, প্রত্যেকখন কিতাপতেই কিন্তু নেহরুক তেখেতর বৈদেশিক নীতির ক্ষেত্র আর সামরিক প্রস্তুতির ক্ষেত্র তেখেতক দোষারোপ করেছিল নেতৃত্বর, আর সেইটো অনস্বীকার্য। কিন্তু এটা আমার এক এটা যেন একটা চেষ্টা চলিছে যে তেনে ধরনের তেখেতর ব্লান্ডারের দ্বারা তেখেতর বাকি সমস্ত অবদান যেন নোহা করে দিব খোঁজা হয়েছে। যি কি নহক, দুইখন উপন্যাসেই আজি একেবারে আজির তারিখত আজির সময়ত দুইখন উপন্যাসে রিলেভেন্ট, আর এই দুখনের বাংলা সংস্করণ উন্মোচনের অনুষ্ঠানত পথমে আপনালোক আহি উপস্থিত হওয়ার কারণে আপনাদের ইয়াত দর্শক শ্রোতা সমবেত হয়েছে, তেখেতসকল সময় দিয়াত উপস্থিত হওয়ার কারণে প্রত্যেককে মানে ধন্যবাদ জানাইছো। আর বিশিষ্ট ব্যক্তি সকলে তেখেতসকল স্বাভাবিকতে তেখেতসকল ব্যস্ত, এই ব্যস্ততার মাজত আহি ইয়াত এই উন্মোচনের কার্য সম্পাদন করা আর তার লগতে মুখ্য অতিথির আসন গ্রহণ করে এই সভাখন অলঙ্কৃত করার বাবে প্রত্যেককে মোর ফলরপরা আর ন্যাসর ফলরপরা আন্তরিক ধন্যবাদ আর শ্রদ্ধা জানাইছো। আপনালোক আটাইকে ধন্যবাদ জানাইছো। আর সদর শেষত আপনালোক আটাইকে পুনর্বার নতুন বছরের শুভেচ্ছা শুভকামনা জানাই মোর বক্তব্যর সামরণি মারিছো, আর লগতে এই সভার সামরণি পড়িল বলেও ঘোষণা করেছে। ধন্যবাদ।